হেল্ল' ডিয়াৰ ভিউৰ্ছ ইউচুফ আপডেটৰ আজিৰ এইটো ভিডিঅ' লৈ পোনপ্ৰমে আপোনাক আপোনালোকক স্বাগতম জনাইছোঁ চাওক আজি আপোনালোকৰ মাজত উপস্থিত হৈছোঁ নতুন এটা ইনফৰ্মেটিভ তথা গুৰুত্বপূৰ্ণ টপিকৰ ওপৰত আলোচনা কৰিবলৈ চাওক আজি মূলতঃ কথা পাতিম চাওক স্কুটিৰ অনলাইন মানে এপ্লাই কৰোঁতে আপোনালোকক কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব মই স্পেচিয়েলি আজিৰ এইটো ভিডিঅ' ডকুমেণ্টছৰ ওপৰত বনাইছোঁ আপুনি কি কি ডকুমেণ্টছ ৰেডি কৰিব লাগিব যদি আপুনি যিটো প্ৰজ্ঞান ভাৰতী স্কুটি স্কীম তাত যদি আপুনি এপ্লাই কৰিব বিচাৰিছে তাত আপুনি কি কি ডকুমেণ্ট আপলোড কৰিব লাগিব বা জমা দিব লাগিব মই সেই বিষয়ে কিন্তু আজিৰ ভিডিঅ'টোত আলোচনা কৰিম চাওক আপুনি কিন্তু ডকুমেণ্টছ ৰেডি কৰিবলগীয়া হৈ গ'ল কিয়নো মানে পূজাৰ পিছতে অনলাইন ষ্টাৰ্ট হ'ব স্কুটিৰ যি আবেদন প্ৰক্ৰিয়া সেয়া কিন্তু আৰম্ভ হৈ যাব আৰম্ভ হোৱাৰ লগে লগে কিন্তু মই সেইটো ভিডিঅ' আপলোড কৰি দিম আপুনি কেনেকৈ অনলাইন কৰিব পাৰিব নিজে আপোনাৰ মোবাইলৰ সহায়তে আপুনি কেনেকৈ অনলাইনযোগে আবেদন কৰিব পাৰিব লগতে কি কি ডকুমেণ্ট কেনেকৈ আপলোড কৰিব লাগিব সবিশেষ কিন্তু মই সেইটো ভিডিঅ'ৰ জৰিয়তে দেখাই দিম চ' সেইটো ভিডিঅ' পোৱাৰ কাৰণে হ'লেও আপুনি চেনেলটো আজিয়ে তলৰ পৰা ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই ৰাখিব যাতে মই আপলোড দিয়াৰ লগে লগে সেইটো ভিডিঅ' আপুনি পাই যায় চ' আহক আজিৰ যি মূল বিষয়বস্তু তাৰ ওপৰত কথা পাতি ল'বলৈ আৰম্ভ কৰোঁ চাওক চিম্পলি আপুনি কি কৰিব লাগিব ড ডকুমেণ্টছ কি কি ৰেডি কৰিব লাগিব চাওক চাওক পোনপ্ৰথমে আপুনি যিহেতু স্কুটিত এপ্লাই কৰিব ইয়াৰ কাৰণে চাওক আপোনাক কিন্তু আধাৰ কাৰ্ডখন লাগিব আপোনাৰ যিটো আধাৰ কাৰ্ড আধাৰ কাৰ্ডখন কিন্তু আপুনি ৰেডি ৰাখিব লাগিব আধাৰ কাৰ্ডখন কিন্তু স্কুলৰ মানে স্কুটি এপ্লাই কৰোঁতে আপোনাৰ ইম্পৰ্টেণ্ট হ'ব ইয়াৰ পিছত আপোনাৰ কি ইম্পৰ্টেণ্ট হ'ব নেক্সট আপোনাৰ লাগিব স্কুল আইডেণ্টিটি কাৰ্ড স্কুল আইডি কাৰ্ডখন কিন্তু আপোনাৰ লাগিব যেতিয়া নেকি আপুনি প্ৰজ্ঞান ভাৰতী স্কীম এপ্লাই কৰিব বা প্ৰজ্ঞান ভাৰতী স্কীমত যদি আবেদন আবেদন কৰিব বিচাৰিছে মানে আপোনাৰ যদি ছিক্সটি পাৰ্চেণ্ট এণ্ড এবুভ আছে আৰু আপুনি যদি ফিমেল কেণ্ডিডেট হয় আপুনি এইবাৰ কিন্তু আপোনালোকৰ যিবিলাকে মেল হয় মানে বইজ বইজবিলাকে কিন্তু স্কুটি নাপায় পৰৱৰ্তী যিটো মানে বছৰত কিন্তু স্কুটি দিয়া হ'ব ল'ৰাসকলক এইবাৰ কিন্তু নিদিয়ে মই প্ৰত্যেকটো ভিডিঅ'ত কৈছোঁ বহুতেই মানে ভাবি আছে ল'ৰাসকলেও পাব বুলি মোকতো এজন ল'ৰাই মেছেজো কৰিছে পাম বুলি কৈছে যে নাই মানে মই কৈছোঁ না নোপোৱা এইবাৰ মোক কৈছে যে নাই মই মানে শুনিছোঁ পাম এইবাৰ চাব মানে এনাউঞ্চ কৰিব মানে তাৰ হোপ এটা পাব বুলি মানে চি এমৰ ওপৰত মানে এটা আশা আছে নেক্সট মানে এনাউন্সমেণ্ট এটা আহিব বুলি তো আশাটো ভালেই কৰাটো কাৰণ পালেতো আমিও ভাল পাওঁ সকলোৱে পাব লাগে বাৰু কিন্তু যিমান দূৰ শুনিছোঁ এনাউন্সমেণ্ট মানে মতে এইবাৰ কিন্তু স্কুটি দিয়া নহয় ল'ৰাসকলক পৰৱৰ্তী সময়তহে দিয়া হ'ব মানে অহা বছৰৰ পৰা দিয়া হ'ব বুলি কৈছে এতিয়া চাওক স্কুল আডেণ্টিটি কাৰ্ডখন কিন্তু লাগিব নেক্সট আপোনাৰ কি লাগিব টুৱেলভ গ্ৰেডশ্বিট বা যিটো আপোনাৰ হায়াৰ ছেকেণ্ডেৰী পাছ কৰোঁতে যিটো মাৰ্কশ্বীট পাইছিলে সেই মাৰ্কশ্বীটখন কিন্তু লাগিব আপোনাৰ এপ্লাই কৰোঁতে আপোনাৰ মাৰ্কশ্বিটখনত উল্লেখ থাকিব যিটো আপোনাৰ পাৰ্চেণ্টেজ থাকিব সেইটো পাৰ্চেণ্টেজ মতে কিন্তু আপোনাৰ স্কুটিটোৰ যিটো মেৰিট লিষ্ট ওলাব ছেকেণ্ডত গৈ পেলাই ছেকেণ্ড টাইমত সেই মেৰিট লিষ্টত কিন্তু আপোনাৰ নাম আহিব তো ইয়াৰ পিছত চাওক আণ্ডাৰ গ্ৰেজুৱেট মাৰ্কশ্বিট বুলি কৈছে সেইটো এক্সোৱেলি একেই হ'ল মানে আণ্ডাৰ আণ্ডাৰ গ্ৰেজুৱেটৰ কথা নাহে ইয়াৰ মানে সেই আৰু হায়াৰ ছেকেণ্ডেৰী পাছৰ যিটো মাৰ্কশ্বিট সেইটোৱে মেইনলি তাৰপিছত চাওক আহিল আপোনাৰ পাছপ'ৰ্ট চাইজ ফটো এক কপি কিন্তু লাগিব আপোনাৰ পাছপৰ্ট চাইজ ফটো লাগিব যেতিয়া নেকি আপুনি এপ্লাই কৰিব পাছপ'ৰ্ট চাইজ ফটো কিন্তু আপুনি ৰেডি কৰি ৰাখিব চ' চাওক আজি যিখিনি ডকুমেণ্টছৰ কথা ৰাখিলোঁ মানে ক'লোঁ মই এই ডকুমেণ্টকেইটা কিন্তু আপুনি যদি আপুনি যদি মানে টুৱেল্ভ পাছ কৰিছে আৰু আপুনি যদি মানে এজনী ছোৱালী হয় মানে যদি লগতে যদি আপুনি ছিক্সটি পাৰ্চেণ্টেজ এণ্ড এব'ভ পাইছে তেনেহ'লে কিন্তু আপোনাৰ কাৰণে ভিডিঅ'টো খুবেই গুৰুত্বপূৰ্ণ আপুনি কিন্তু এই ডকুমেণ্টছ কেইখন যিকেইখন মই ক'লোঁ এইকেইখন ডকুমেণ্টছ কিন্তু আপুনি হাতত ৰেডি কৰি ৰাখিব আপুনি যেতিয়া এপ্লাই কৰিব তেতিয়া যাতে আপোনাৰ দৌৰা দৌৰি নহয় মই আগতে ভিডিঅ' আকাৰে মই জনাই দিলোঁ তেতিয়া হয়তো বা বহুতেৰে উল্টা পোল্টা লাগিব কি কি ডকুমেণ্ট লাগিলে এই মোৰ ফটো নাই আমুকে ক'ব যে মোৰ মাৰ্কশ্বিটখন আনিবলৈ পাহৰিলি অনলাই পাহৰি গ'লো এৰি আহিলোঁ অনলাইন দোকানত এইবিলাক কথা হৈ থাকে চ' সেইবিলাক যাতে নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি মই আজিৰ এইটো ভিডিঅ' জনাই দিলোঁ এইটো ভিডিঅ'ৰ মাধ্যমত মই গোটেইখিনি ডকুমেণ্টছৰ ওপৰত যিখিনি ক'বলগীয়া আছিলে মোৰ গোটেইখিনি কথা কিন্তু মই জনাই দিলোঁ চ' আশা কৰোঁ আপোনালোকে গোটেইখিনি বস্তু বুজি পালে আৰু কি কি ডকুমেণ্ট লাগিব সেইখিনি আপোনালোকে ৰেডি কৰি ৰাখিব যাতে কোনো ধৰণৰ খেলিমেলি নহয় চ' যি নহওক আজিৰ যি ভিডিঅ'ৰ মূল টপিক মূল টপিকটো ইমানতে সামৰণি মাৰিলোঁ কিয়নো এইখিনিয়েই আছিল মোৰ আজি ক'বলগীয়া ক'বলগীয়া আৰু পৰৱৰ্তী সময়ত এনেকুৱা ধৰণৰ ইনফৰমেটিভ ভিডিঅ' আৰু স্কুটি ৰিলেটেড আপডেটছবিলাক পোৱাৰ কাৰণে আপুনি কিন্তু চেনেলটো তলৰ পৰা চাওক ৰঙা বাটন এটা আছে তাত ক্লিক কৰি ছাবস্ক্ৰাইব কৰি ৰাখিব ছাবস্ক্ৰাইব কৰি ৰাখিলে কি হ'ব আপুনি যেতিয়া নেকি মই আপল'ড কৰিম ভিডিঅ'টো আপুনি সকলোতকৈ আগত আপুনি নটিফিকেশ্যন হিচাপত এইটো কিন্তু পাই যাব আপোনাৰ স্ক্ৰীণত দেখা দিব মানে স্কুটি কেনেকৈ আবেদন কৰিব লাগে সেইটো ভিডিঅ' কিন্তু আপুনি পাই যাব মোৰ এইটো চেনেলৰ যোগেদি চ' ছিম্প্লি চেনেলটো ছাবস্ক্ৰাইব কৰি অল নটিফিকেশ্যন এলাউ দিব যাতে মই আপলোড দিয়াৰ লগে লগে ভিডিঅ'বিলাক আপুনি পাই থাকে চ' যি নহওক আজিৰ ভিডিঅ'টোৰ পৰা ইমানতে ভিডিঅ' ল'ব বিচাৰিছোঁ পুনৰ লগ পাম আপোনাক ইউটিউব আপডেটৰ এনেধৰণৰ ইনফৰ্মেটিভ তথা গুৰুত্বপূৰ্ণ ভিডিঅ'সমূহৰ লগত তেতিয়ালৈকে আপুনি ভালে থাকক সুস্থ থাকক তাৰে কামনা কৰিছোঁ সদৌ শেষত আপুনি আপোনাক ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ লগতে আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰি আজিৰ ভিডিঅ'টোৰ পৰা ইমানতে বিদায় লৈছোঁ জয় এ অসম বাই বাই লাভ ইউ অল